তো হ্যালো গাইজ, মোৰ নাম আছে বিধা কৰ, আপোনালোকে দেখিছে হস্পিটেল। তো গাইজ, আজি এটা নতুন ফ্লগত লৈ আপোনালোকক মই লৈ যাম, সেইটো হ'ল গান্ধী মৈদাম। তো ব্লগ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ব্লগ ব্লগত এই কুকুৰটো মানে পুৱা গধূলি সদায় আহে, মানে সময় বিস্কুট দিয়াৰ কাৰণে মই নামটো ৰাখিছোঁ ফুটু। সেইকাৰণে ফুটুৰ কাৰণে এটা লাইক কৰি দিয়ক। মহাত্মা গান্ধী যোনখিনি জাগাত মহাত্মা গান্ধী তো আছে, কোনখিনি জাগাত মহাত্মা গান্ধী খোজ দিছিল? যি গতিকে গাইজ আহিছো, অকণমান ঘূৰো বলক মোৰ লগত। গাইজ অলপমান সিনেমেটিক শট চাওক। ইয়ে ৰব ৰব গাইজ, মানে এটা কথা হ'ল কি, মানে সেই যে আপোনালোকে মানে অৰেঞ্জ কালাৰৰ দেখিছে ন, এইটো ৰব ৰব মই দেখাইছোঁ ৰব, এইটো অঁ অৰেঞ্জ কালাৰ, এইটো মানে এটা গেলাৰী, মানে গেলাৰী মানে আপোনালোক উঠিব পাৰে, উঠি পেলাই এটা ভিউ লওঁ ৰব, এটা মই আপোনালোকক 360 ঘূৰাই দিওঁ, মজা দেখিছেনে, এইটো গেলাৰী, মই উঠি যাওঁ ৰব। গাইজ চাওক, মই যেতিয়া মানে গেলাৰীৰ ওপৰত উঠিলোঁ, তাৰপিছত চাওক ভিউটো চাওক, মই আপোনালোকক 360 নহয় কিন্তু অলপমান এটা 280 মান ঘূৰাই দিলোঁ, মজা মজা মজা। গাইজ মই ক'ত আহিছোঁ আপোনালোকে গম পাই নাই, আমি আহিছোঁ শুৱালকুছি গান্ধী পাৰ্কত, এই দেখিছেনে চাৰাউণ্ডিং মজা। বন্ধ কৰো হাত জোৰকে। গাইজ এজনে আশ্ৰমখনৰ মানে চোৱা চিতা কৰে সিজন, আৰু এই দাদাজনে কিছু আশ্ৰমৰ কথা ক'ব। আশ্ৰমৰ বিষয়ে এইখন হৈছে গান্ধী আশ্ৰম। প্ৰথম অৱস্থাত এইখন গান্ধী মণ্ডপ হিচাপে জনাজাত আছিল, পাছত এইখন 2017 চনত গান্ধী আশ্ৰম হিচাপে স্থাপন কৰে। 1946 চনৰ 9 জানুৱাৰী তাৰিখে গান্ধী এই জেগাখিনিতে এই জেগাখিনিতে মূৰ্তিটো যিখিনিত আছে সেই জেগাখিনিতে পদাৰ্পণ কৰিছিল, আৰু এটা তাত পিলাৰ আছিল, পাছৰ পৰ্যায়ত সেই পিলাৰটো গুচাই গান্ধীৰ মূৰ্তিটো স্থাপন কৰে। এই আশ্ৰমখনৰ চোৱা চিতা বৰ্তমান ময়ে কৰি আছোঁ। আশ্ৰমখনত মহাত্মা গান্ধীৰ আহাৰ যিটো হেৰি, সেইটোৱে আমাৰ শুৱালকুছিৰ কাৰণে গৌৰৱ। এসময়ত মহাত্মা গান্ধী যি কৈ গৈছিল সেই কথাষাৰে এতিয়াও মানে আমাৰ শুৱালকুছিৰ ৰাইজ মানুহখিনি সেই কথাটোক লৈ গৌৰৱ অনুভৱ কৰি আছে। আৰু আশ্ৰমখন একেবাৰে শুৱালকুছি ব্ৰহ্মপুত্ৰৰ কাষতেই, একেবাৰে হেৰি বাৰিষাটো আশ্ৰমৰ গাতে ব্ৰহ্মপুত্ৰ লাগি থাকে। আচলতে এখন পাক নহয় আশ্ৰমহে। গাইজ জাগাখিনি ইমান ভাল লাগিল কি, অলপমান বহি ল'লোঁ দেখিছেনে, বহি লৈছোঁ, জাগা আছে প্ৰথমে আকৌ বহিবলৈ। ইয়াতে আপোনালোকে এটা মন মানে মন কৰিছেনে, এই ষ্ট্ৰাকচাৰবিলাক যে আছে দেখিছেনে গাইজ, এটা এটা প্লাণ্ট লৈ আছে, মানে ফুল আপোনালোকে সেইকাৰণে আপোনালোকৰ জন্মদিনতো মানে প্লাণ্ট মানে ৰুবও পাৰে। সেইকাৰণে চাওক আপোনালোকে বাৰ্থডেটো মানে গিফ্ট এটা দিব পাৰে, একদম ইণ্টাৰেষ্টিং হ'ব, আনকমন ৰেয়াৰ হ'ব। আৰু এটা কথা, গছ থাকিলেহে আমি থাকিম।
এটো কিন্তু বহুত মানে মনত থকা কথা গাইজ আপোনালোকে যেতিয়া বিশ্বাস কৰা নাই মই দেখাই দিওঁ এই প্লান দেখিছে না এই প্লান তেতিয়া মই আকৌ ওপৰলৈ দি দেখা দিওঁ এইটো দেখিছে না এই বাজনীয়ে মানে প্লান পুতিব ওলাইছে আৰু বাস ষ্ট্ৰাকচাৰ হয় বাস আমাক দেখাব খুজিছে তো গাইজ মানে আপোনালোকক মই এটা বহুত অদ্ভুত অদ্ভুত নহয় মানে এটা বৌদ্ধ বস্তু দেখাব ওলাইছোঁ Are you ready for this? Yeah, so it color mane photo hene koi dise. Astro, no. What you know about rolling down in the deep when your brain goes numb? Call that mental freeze when these people talk too much. Put that shit in slow motion. Yeah, I feel like an astronaut. Guys, he called at a Piper Labs when I say look, Piper Labs. So let's go. ভিডিওটো এইখিনিয়ে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্রাইব কৰিব গাইজ বাই বাই